Hello, what is up, people? Welcome to my YouTube channel, Arpit Blogs on. Aru aji to blog on ayakun to how to make PDF my video ta mane aji aru camera quality bhal paba bhal na pabo karon mo camera ulua nai camera le bahut editing sitting bahut mane heri hoi jay ekarone mo mobile te banai bele dekhaisu mane bahut PDF banaba na jane aru examination bilak hoi ase aru kichu mane mane PDF to banaba para nai aru bahut e janeo to mo kela mane friend mane khudi ase kenke PDF banai তো মই কেনে এটা হৰু চাই ভিডিওত আপোনাক গুতেহিনি বুজাই দিছো একদম ইজি হয় আপোনাক ভিডিওটো লাষ্টলৈ গেছ আৰু জনে জনে জানে নালাগে চাব আৰু মানে পিডিএফ ফাইলত কনভার্ট কৰিব লাগে বহুতে না জানে আৰু বহুতে জানে তো ভিডিওটো লাষ্টলৈ গেছ ফার্স্টতে আপোনাক প্লে ষ্টোৰ অন কৰিব অন কৰিব লাগে ওপৰত যাই বেলে পিডিএফ মেকাৰ যে বহুত এনেকুৱা আহি যাব এপ্লিকেশন তাৰ ভিতৰত মই এটো কৰিছো এটা আপোনাক ইনষ্টল কৰি লোৱাৰ পিছত এটা ওপেন বুলি আহিব ওপেন দিব আৰু বেছি এমবিও নহয় এইটো তাৰপিছত প্লাছত আহি যাব আহি পেলাই আপোনাৰ গেলাৰী বা কেমেৰাত যিহত আহে মই কেমেৰাত আহিছোঁ বাৰু আৰু কিছুমান এলাও চেলাও কৰি পাৰিব সেইটো কৰি ল'ব আপোনালোকে তাৰপিছত এনেকৈ মই ফটো এটা মাৰিলোঁ মাৰাৰ পিছত কনফাৰ্ম আপোনালোকক যেনেকুৱা ফটো লাগে যদি আৰু যদি মাৰিব লাগে আৰু প্লাছত যাব আকৌ কেমেৰা যাব যাই পেলাই আৰু মাৰিব আপোনালোকৰ যেইটা ফটো লাগে সেইটা ফটো মাৰি ল'ব মাৰি পেলাই যেইটা লাগে আৰু চাৰিটা দহটা যি লাগে তাৰপিছত এই ওপৰত এইটো এইটো ক্লিক কৰিব কৰি পেলাই আপোনালোকৰ নাম বা যি লিখিব দে আপোনালোকৰ ক্লাছ টিচাৰ যেনেকৈ মই লিখিলোঁ অৰ্পিত বুলি লিখি পেলাই অ'কে দি দিলোঁ তাৰপিছত এনেকৈ এডছ আহিব এডছ অহাৰ পিছত আপোনালোকে ক্লজ বা এইটো টিপি দিলে হৈ গ'ল তাৰপিছত এইটো টিপি দিব এইটো টিপি পেলাই মই দুটা ভিডিঅ' বনালোঁ এতিয়ালৈ তো ইয়াতে হোৱাটছএপত যাব হোৱাটছএপত যাই পেলাই আপোনালোকে যাকে দিয়ে মই ইয়াতে হেৰি দি দিলোঁ তাৰপিছত এনেকৈ হেৰি হৈ যাব যোৱাৰ পিছত এইটোৱে পিডিএফ তাৰপিছত আপোনালোকে চাবৰ কাৰণে মই দেখাই আছোঁ পিডিএফটো যোৱাৰ হোৱাৰ পিছত এনেকৈ ক্লিক কৰিব ক্লিক কৰিব ইয়াতে অপশ্যন কেইটামান আহিব মই এইটো পিডিএফত দি দিলোঁ দি পেলাই এনেকৈ চাব পাৰিব তো বাকীখিনিতো আপোনালোকে জানে তো গম পাইছোঁ যে এইটোৰ বহুত হেল্পফুল ভিডিঅ' হ'ল কিছুমানৰ কাৰণে আৰু কিছুমানেতো জানে কিন্তু এইটো বহুত ইজি প্ৰচেছ হয় আপোনালোকে যদি পিডিএফ বনাব খোজে তো ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে চেনেলটো লাইক কৰি যাব এবাৰ